এই পৃথিৱীত বহুত মানুহে কেৱল নিজৰ চখৰ কাৰণে পাগলামীৰ সকলো সীমা পাৰ কৰি দিয়ে। এতিয়া সেই মানুহবোৰৰ মাজত আৰু এটা নতুন নাম অন্তৰ্ভুক্ত হৈছে আৰু সেই নামটো হৈছে ডেনচুৰ, এজন মেক্সিকান ৰেপাৰ। এতিয়া কি ক্ৰেজি কৰিছে এই ৰেপাৰজনে, মন দি শুনিব। এই ৰেপাৰজনে নিজৰ মাথাৰ সকলো প্ৰাকৃতিক চুলিবোৰক অঁতৰাই দিয়ে আৰু সেই চুলিবোৰৰ জেগাত সোণৰ চেইন এসোপামান ইমপ্লেণ্ট কৰি লয়। অহ মাই গড! বন্ধুসকল, এই ৰেপাৰজনে কয় যে তেওঁৰ কিবা ক্ৰেজি আৰু ইউনিক কৰিবৰ মন আছিল, সেইকাৰণে তেওঁ এনেকুৱা কৰিলে। আৰু তেওঁ এইটোও কয় যে কি গোটেই পৃথিৱীতেই তেওঁ প্ৰথম এনেকুৱা ৰেপাৰ হয় যোনে এনেকুৱা কৰাইছে। বন্ধুসকল, এওঁৰ ক্ৰেজিনেছৰ বিষয়ে আপোনালোকে কিভাৱে কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব আৰু এনেকুৱা আমেজিং ভিডিঅ'জবিলাকৰ বাবে লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।